সেইটো কাৰণে বয়সৰ চাপটো অলপমান বেছিকৈ পৰিছে জোখতকৈ সাগৰৰ কোবাল সুতত নাও কি গাইছোঁ খালি বনাই থাক আৰু গাহৰি হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল চ' গাইজ ধুনীয়াকৈ গা পা ধুই ফ্ৰেছ হৈ গ'লোঁ আৰু এতিয়া আকৌ ভোক লাগিছে এতিয়া 2টামানেই বাজিলে অলপমান সৰু সুৰা কিবা কিবি কাপোৰ আছিলে গেঞ্জি জাঙিয়া এইবিলাক ধুই দিলোঁ গাহৰি মাংস ভাজা মাংসটো আছিলেই এইটো এতিয়া খাবলৈ একদমেই মন যোৱা নাই দালি আছে যোৱাকালিৰে দালিখিনি গৰম কৰিম আৰু ভাবিছোঁ সৰু আলু দুটাকে ভাজি লওঁ আলুটো মিঠা বিলাহী আছে বেলেগ একোৱেই নাই কণীও নাই চ' চাই লওঁ কি বনাব ডিচাইডে কৰিব পৰা নাই ভাত খাবও মন যোৱা নাই চব্জি বুলিবলৈ একো নাই খালি আলু আছে চ' আলুকে ভাজি লওঁ তাৰপিছত ভাতটো খাই দিম ভাত কেৰেলা পাই গ'লোঁ 3টা চ' আলু নাখাওঁ আলু এটা দিম আলু নিদিলে চব আধৰুৱাই মোৰ চ' আলু দিম আৰু ভাত কেৰেলাকেইটা ভাজি লওঁ বলক পাচলি কাটি লৈছোঁ এইফালে এটা আলু দিছোঁ আৰু 3টা ভাত কেৰেলা দিছোঁ S চাইজৰ আৰু এটা M চাইজৰ পিঁয়াজ কাটি লৈছোঁ জলকীয়াটো উলিয়াই লওঁ জ্বালা নহ'লেনো খাব কেনেকে জ্বালা নহ'লেনো খাব কেনেকে জলকীয়া অবিহনে জীৱন আধৰুৱা জলকীয়া অবিহনে ভাত সাজ আধৰুৱা তেল অলপমান বেছিকৈ দিব লাগিব গৰম হৈ গ'ল পিঁয়াজ ভাজি হৈ গ'ল स्वाद अनुसार नमक हल्दी अच्छे से हिलाएंगे इसको सो गाइस खाना रेडी हो गल धुनियाके बाहि लैছোঁ इफाले दाल লৈ লৈছোঁ ভাত কেৰেলা আলু ভাজি পকা আম ঘৰৰে আৰু নেমু ধুনিয়াকে খাই লওঁ তাৰপিছত দুপালপালকে শুই যাম দালিটো বাৰু গৰম কৰি ল'লোঁ কিন্তু ভাতটো গৰম কৰি নাথাকিলোঁ আৰু ভাতটো কালি ৰাতিৰে মানে বহাইছোঁ ৰাতিও খাইছোঁ ৰাতিপুৱাও খাইছোঁ আকৌ এতিয়া দুপৰীয়াও খাই দিলোঁ মজা গাহৰিখিনি আছে সেইখিনি নাখাওঁ আৰু এতিয়া মজাকৈ খাই লওঁ দেই দুপৰীয়া ভাতটো খাই ব্লগ বনাব পাহৰি গ'লোঁ বিন্দাছ শুই দিলোঁ 2 ঘণ্টামান আৰু এতিয়া কেইটা বাজিছে এতিয়া 7:30 মান হৈছে ধুনীয়াকৈ উঠি গা পা ধুই ল'লোঁ চাহ কাপোৰ খাই ল'লোঁ আৰু ৰাতিৰ সাজৰ চিন্তা কৰিব হ'লেই ভিডিঅ'টো বৰ এটা বেছি দীঘলীয়া নকৰোঁ ইয়াতে সামৰিছোঁ আকৌ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ শুভৰাত্ৰি বাই বাই